এমাহৰ গ্ৰীষ্ম বন্ধৰ অন্তত কাইলৈৰ পৰা পুনৰ নিয়মীয়াভাৱে পাঠদান চলিব বিদ্যালয়সমূহত। কিন্তু আজিও জলবন্দী হৈ আছে মঙলদৈৰ বহুকেইখন বিদ্যালয়। কাইলৈ বিদ্যালয় খুলিব যদিও পাঠদান সম্ভৱ নহয় এই বিদ্যালয়কেইখনত। বিশেষকৈ মোল্লাপাৰা প্ৰাথমিক বিদ্যালয়, বেজপাৰা ভাৰতীয় প্ৰাথমিক বিদ্যালয়, ৰূপকোঁৱৰ প্ৰাথমিক বিদ্যালয়কে ধৰি বহুকেইখন বিদ্যালয় আজিও বানপানীৰ মাজত। অন্যহাতে আন একাংশ বিদ্যালয় বানপানীত ভাঙি যোৱাৰ বাবে সেই বিদ্যালয়সমূহত কেতিয়া পাঠদান হ'ব ঠিক হোৱা নাই। জলবন্দী বিদ্যালয়কেইখনত অন্তত এমাহলৈ পাঠদান অসম্ভৱ বুলি প্ৰকাশ কৰে বিদ্যালয় পৰিচালনাসমূহৰ সভাপতি তথা ৰাইজে। একাংশ বান বিধ্বস্ত বিদ্যালয়ত কাইলৈ পাঠদানৰ বাবে বিদ্যালয়ত আচবাবসমূহ ধুই চাফা কৰা পৰিলক্ষিত হৈছে। প্ৰশাসনে যদি বিদ্যালয়কেইখনৰ পৰা পানী নিষ্কাশন নকৰে তেনেহ'লে ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক বছৰত প্ৰভাৱ পৰাৰ সম্ভাৱনীয়তা আছে। সেয়েহে অনতিপলমে বিদ্যালয়কেইখনৰ পৰা পানী নিষ্কাশনৰ বাবে দাবী জনাইছে ৰাইজে। বিদ্যালয়খনৰ এক নম্বৰ বেচপা ভাৰতীয় প্ৰাথমিক বিদ্যালয়, এই বিদ্যালয়খনৰ বৰ্তমান যিটো অৱস্থা, এইটো যোৱা বানপানীত বিগত বানপানীয়ে একদম শোচনীয় অৱস্থা হৈছে। আৰু মই ইয়াৰে লোকেল প্ৰেচিডেণ্ট, মই প্ৰেচিডেণ্টে সদায় নিৰীক্ষণ কৰি আছোঁ যে পানীটো ওলাই যোৱাৰ কোনো ব্যৱস্থা নাই। গতিকে অনতিপলমে আমাৰ স্কুল কৰ্তৃপক্ষই ইয়াৰ ব্যৱস্থা ল'ব লাগিব। নল'লে স্কুলখন অন্ততঃ মোৰ বিচাৰত পানী নিবগৰ স্কুল নচলে। আৰু ল'ৰা ছোৱালী ইয়াতে কোনো আৰু পাঠদান কৰিব নোৱাৰে, যিহেতু পানীটো প্ৰয়োজন হৈ গৈছে ফ্লাড এৰিয়া যেতিয়া। গতিকে অসম্ভৱ কথা মোৰ ফালৰ পৰা বুলি স্কুলত ল'ৰা ছোৱালী পাঠদান কৰাটো একেবাৰে অনুচিত। চাওক, আজি আমি সদৌ দৰং জিলা ছাত্ৰ সন্থাৰ তৰফৰ পৰা দৰঙৰ সন্মানীয় উপায়ুক্ত মহোদয়ক লগ কৰোঁ, সাক্ষাৎ কৰি এখন স্মাৰক পত্ৰ প্ৰদান কৰোঁ। আৰু সদৌ দৰং জিলা ছাত্ৰ সন্থাই কয় যে 138খন প্ৰাথমিক বিদ্যালয় আৰু 11খন হায়াৰ ছেকেণ্ডেৰী এতিয়ালৈকে সদ্য সমাপ্ত যি বানপানী গ'ল, বানপানীয়ে গৰকিলে, আৰু সেই বিদ্যালয়সমূহৰ পৰিৱেশ একেবাৰে কদৰ্য ৰূপত আছে আৰু তাত অস্বাস্থ্যকৰ এক পৰিৱেশ। তাত শিক্ষা গ্ৰহণ আৰু শিক্ষাদান বা শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াত নিশ্চয় ব্যাঘাত জন্মিছে। সেই গতিকে আজি আমি উপায়ুক্তগৰাকীক সাক্ষাৎ কৰি অতি কম সময়ৰ ভিতৰত যাতে বিদ্যালয়সমূহ মেৰামতি কৰে আৰু যাতে পৰিষ্কাৰ কৰি চাফ চিকুণ কৰি যাতে উন্নত সুস্থ শৈক্ষিক বাতাৱৰণ যাতে পুনৰ গঢ়ি তোলে তাৰ কাৰণে আমি দাবী জনাইছোঁ। কাইলৈ যিহেতু গৰমৰ বন্ধ কাইলৈ খুলিব, কাইলৈ প্ৰথম আৰম্ভ হ'ব, গতিকে আপুনি দেখিছে এইসমূহ বিদ্যালয়ত পাঠদান কৰিব পাৰিবনে কাইলৈৰ পৰা? নাই নাই, নিশ্চয় আমি 1 তাৰিখৰ পৰা পাঠদান কৰিব পৰা কোনো ধৰণৰ এইকেইখন বিদ্যালয়ত কোনো ধৰণৰ পৰিৱেশ গঢ়ি উঠা নাই। আৰু সেই গতিকে আমি আজি সদৌ দৰং জিলা ছাত্ৰ সন্থাৰ উপায়ুক্তৰ জৰিয়তে আমি আহ্বান জনাইছোঁ অতি কম সময়ৰ ভিতৰত যাতে বিদ্যালয়সমূহ শিক্ষা গ্ৰহণ আৰু শিক্ষাদান প্ৰক্ৰিয়া যাতে আগৰ দৰে যাতে সুস্থ পৰিৱেশ গঢ়ি তুলিব লাগে তাৰ কাৰণে আজি পুনৰবাৰ আমি দাবী জনাইছোঁ। আৰু সমান্তৰালভাৱে যিসকল বানপীড়িত লোকৰ ছাত্ৰ ছাত্ৰীৰ কিতাপসমূহ উটি গ'ল বা বানপানীৰ ফলত কিতাপসমূহ নষ্ট হ'ল, সেই ছাত্ৰ ছাত্ৰীসমূহকো যাতে পুনৰবাৰ চৰকাৰে যাতে পাঠ্যপুথি যোগান ধৰে তাৰ দাবীও আজি আমি জনাইছোঁ।